নমস্কাৰ। আজি আমি আলোচনা কৰিম পৰিকল্পনাৰ বিভিন্ন বিধানসমূহ আৰু উপলব্ধ স্থানৰ পৰিপূৰ্ণ প্ৰয়োগৰ বিষয়ে। আপোনালোকে ইতিমধ্যে পঢ়িছেই পৰিকল্পনা কি বা আমি কিদৰে আমাৰ চাৰিওদিশে থকা আমাৰ কেন্দ্ৰৰ চাৰিওদিশে থকা স্থানসমূহৰ পৰিপূৰ্ণ প্ৰয়োগ কৰিব পাৰোঁ। আহক আমি আকৌ এবাৰ আলোচনা কৰোঁ। আমি আমাৰ স্থানসমূহৰ পৰিপূৰ্ণ প্ৰয়োগ কিদৰে কৰিম তাৰ আগতে আহক আমি আলোচনা কৰি লওঁ পৰিকল্পনানো কি। পৰিকল্পনা হ'ল আমাৰ নিৰ্দিষ্ট উদ্দেশ্যত উপনীত হ'বলৈ কৰা বিভিন্ন কাৰ্যাৱলীৰ সঠিক নিৰ্বাচন অথবা নিৰ্ধাৰণ। আমাৰ আটাইৰে এটা নিৰ্দিষ্ট লক্ষ্য থাকে আৰু শিক্ষাৰ ক্ষেত্ৰতো লক্ষ্য থকাটো বাঞ্ছনীয়। গতিকে সেই লক্ষ্যত উপনীত হোৱাৰ বাবে আমি আগতীয়াকৈ কিছুমান কাৰ্যাৱলী নিৰ্ধাৰণ বা নিৰ্বাচন কৰি থোৱাটো দৰকাৰ আৰু সেইটোৱেই হৈছে পৰিকল্পনা। পৰিকল্পনা আমাৰ বছৰেকীয়া হ'ব পাৰে, সাপ্তাহিক হ'ব পাৰে বা দৈনন্দিন হ'ব পাৰে। বছৰেকীয়া পৰিকল্পনাত আমি দীৰ্ঘম্যাদী উদ্দেশ্য আগত ৰাখি প্ৰত্যেকটো মাহতে সম্পাদন কৰিবলগীয়া কামসমূহৰ আগতীয়া প্ৰস্তুতি কৰিব লাগে। কাৰ্যসমূহ বিভিন্ন অনুষ্ঠানৰ লগত সংগতি ৰাখি নিৰ্ধাৰণ কৰিলে অধিক সুফল পোৱা যায়। সাপ্তাহিক পৰিকল্পনাত বিভিন্ন বিষয়বস্তুসমূহৰ ওপৰত গুৰুত্ব আৰোপ কৰি আৰু শিক্ষাৰ্থীসকলৰ বয়সৰ লগত সংগতি ৰাখি পৰিকল্পনা কৰিব লাগে। দৈনন্দিন পৰিকল্পনাত শিশুসকলৰ ব্যক্তিগত প্ৰয়োজনসমূহ পূৰণ হোৱাকৈ প্ৰস্তুত কৰিব লাগে। আমি ক'ব পাৰোঁ পৰিকল্পনা আমি তিনি প্ৰকাৰে কৰিব পাৰোঁ। আমি গোটেই বছৰৰ পৰিকল্পনা কৰি থ'ব লাগে। সেই গোটেই বছৰত প্ৰত্যেক সপ্তাহত আমি কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিম আৰু আমি দৈনন্দিন কি কি কাৰ্যসমূহ হাতত ল'ম সেই বিষয়ে আমি আগতীয়াকৈ নিৰ্ধাৰণ কৰি থোৱাটো দৰকাৰী। তেতিয়াহে আমি আমাৰ উদ্দেশ্যত সফল হ'ব পাৰিম। যেতিয়া আমি পৰিকল্পনা কৰোঁ তেতিয়া আমি কি কি কথা মনত ৰাখিব লাগে। প্ৰথমে ৰাখিব লাগিব বিভিন্ন লক্ষ্য আৰু উদ্দেশ্য সম্বন্ধে সম্যক জ্ঞান। আমাৰ শিক্ষা ব্যৱস্থাৰনো মুখ্য উদ্দেশ্য কি, লক্ষ্য কি, সেই বিষয়ে কিন্তু আমাৰ ধাৰণা থাকিব লাগিব। দ্বিতীয়তে, একেধৰণৰ কেন্দ্ৰ যদি ওচৰে পাজৰে আছে সেই কেন্দ্ৰসমূহৰ কাৰ্যপন্থা আৰু পৰিকল্পনাৰ সৈতে চিনাকি হোৱাটো দৰকাৰী, কিয়নো আমি আনৰ পৰাও শিকিব লগা কথা বহুত থাকে। তৃতীয়তে, আমি সুস্থ পৰিৱেশ সম্পৰ্কে ধাৰণা এটা গঠন কৰিব লাগিব। সুস্থ পৰিৱেশ কি? য'ত শিক্ষাৰ্থীসকলে নিজৰ ৰুচি অনুযায়ী, নিজৰ কাৰ্যক্ষমতা অনুযায়ী বিকশিত হ'ব পাৰে, য'ত হাই উৰুমি কম থাকে, চাফ চিকুণ হয়, সেই তেনেকুৱা এটা পৰিৱেশ আমি কিদৰে আহৰণ কৰিম সেই বিষয়েৰে কিন্তু আপোনাৰ জ্ঞান থকাটো দৰকাৰী। এতিয়া আমি আলোচনা কৰিম আমাৰ যিখিনি ঠাই আছে আমাৰ কেন্দ্ৰটোত সেই ঠাইসমূহৰ পৰিপূৰ্ণ প্ৰয়োগ কেনেকৈ কৰিম। কাৰণ কেতিয়াবা দেখা যায় যে আমাৰ অধিক ঠাই থাকিলেও আমি কিন্তু সেইসমূহৰ সম্পূৰ্ণ প্ৰয়োগ কৰিব নোৱাৰোঁ। কিছুমান ঠাই এনেই থাকে ন, ক'ৰবাত হয়তো আমি কিবা এটা বস্তু পেলাই থৈছোঁ, কিছুমান ঠাই হয়তো আমি ভালকৈ উপযোগ কৰিব পৰা নাই। গতিকে আমি কিছুমান কথা মনত ৰাখিব লাগিব যেতিয়া আমাৰ যিখিনিয়ে ঠাই থাকে সেইখিনিৰ যাতে আমি পৰিপূৰ্ণ প্ৰয়োগ কৰিব পাৰোঁ। প্ৰথমে আমি লিখি ৰাখিব লাগিব বিভিন্ন কাৰ্যসমূহৰ এখন লিষ্ট। আমি কেনেকুৱা ধৰণৰ কাৰ্যাৱলী ল'ম বা আমি কেনেকুৱা ধৰণৰ কাৰ্য কৰিম সেই বিষয়ে আমি এখন লিষ্ট বনাই ৰাখিব লাগিব। দ্বিতীয়তে, উপলব্ধ আৰু উপযোগী স্থানসমূহৰ চিনাক্তকৰণ কৰিব লাগিব। আমি আগতেই কৈছোঁ যে আমাৰ যিটো চেণ্টাৰ, আমাৰ যিটো কেন্দ্ৰ, তাত হয়তো বহুত এনেকুৱা ঠাই আছে
যিবিলাক আমি ইউজে কৰা নাই, আমি ব্যৱহাৰে কৰা নাই, তেনেকুৱা ঠাইবিলাক আমি কি কৰিব লাগিব, চিনাক্ত কৰিব লাগিব। তৃতীয়তে আমাৰ যিটো কেন্দ্ৰ তাত বিভিন্ন ধৰণৰ আচবাবৰ দৰকাৰ হ'ব, যেনেকৈ আমি কিতাপ চোৱাৰ কাৰণে আচবাব লাগিব বা শিশুসকলৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিবৰ কাৰণে যিখিনি বস্তু লাগে আমাক কেন্দ্ৰ এটাত, সেইখিনি বস্তু থ'ব লাগিব। কাৰণ আমিতো এনেই পেলাই থ'ব নোৱাৰোঁ, আমাৰ কেন্দ্ৰটো ধুনীয়া কৰিবৰ কাৰণে বা আমি যাতে পৰিপূৰ্ণ প্ৰয়োগ কৰিব পাৰোঁ ঠাইসমূহৰ বাবে, তাৰ কাৰণে আমি যিখিনি বস্তু আছে সেইখিনি আমি এটা ঠাইত ধুনীয়াকৈ সুসজ্জিতভাৱে থ'ব লাগিব। তাৰপিছত আমি যিখিনি অভিভাৱক, সেই অভিভাৱকৰ প্ৰয়োজনৰ ওপৰতো গুৰুত্ব দিব লাগিব। কেতিয়াবা হয়তো তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক চাব আহিব বিচাৰে, তেওঁলোকৰ কাৰণে বহাৰ ব্যৱস্থা কৰিব লাগিব, হয়নে? সেইখিনি আমি সদায় চাব লাগিব। বিভিন্ন ৰঙৰ প্ৰয়োগো কিন্তু এটা গুৰুত্বপূৰ্ণ কথা। আমি সাধাৰণতে কি কৰোঁ, হল বা যিবিলাক খেলা ধূলা কৰা ঠাই সেইবিলাক আমি উজ্জ্বল ৰং ব্যৱহাৰ কৰোঁ, আৰু আমাৰ শ্ৰেণীকোঠাসমূহত সাধাৰণতে আমি কোমল ৰঙৰ ব্যৱহাৰ কৰোঁ। পোহৰ কিন্তু এটা গুৰুত্বপূৰ্ণ কথা। যদি আন্ধাৰত থাকিব লগা হয় শিশুৱে কিদৰে শিকিব, হয়নে? আৰু শিশুৱে এনেও আন্ধাৰ ভাল নাপায়, গতিকে আমি তাত প্ৰাকৃতিক পোহৰ বা কৃত্ৰিম পোহৰৰ ব্যৱস্থা কৰিব লাগিব। ভালদৰে খিৰিকী থাকিব লাগিব, ভেণ্টিলেশ্যনৰ ব্যৱস্থা থাকিব লাগিব, যাৰ দ্বাৰা পোহৰসমূহ শ্ৰেণীকোঠাত বা আপোনাৰ কেন্দ্ৰটোত পৰিব পাৰে। আৰু য'ত ধৰক প্ৰাকৃতিক পোহৰ আহিব পৰা ব্যৱস্থা নাই, তাত আমি আৰ্টিফিচিয়েল বা কৃত্ৰিম পোহৰৰ ব্যৱস্থা কৰিবই লাগিব। গতিকে আমি যেতিয়া পৰিকল্পনা কৰোঁ বা আমি যেতিয়া আমাৰ কেন্দ্ৰটো ভালদৰে ৰাখিব বিচাৰোঁ, এই কথাসমূহ আমি সদায় মনত ৰাখিব লাগিব। ধন্যবাদ।